পৰহিলৈ উৰুকা। আৰু দেখা পোৱা গৈছে যে ৰাজ্যৰ ভিন্ন প্ৰান্তত ভোগালীক লৈ চলিছে ব্যাপক প্ৰস্তুতি, বাদ পৰি ৰোৱা নাই কংক্ৰিটৰ মহানগৰ। আৰু মহানগৰটো মহানগৰবাসীৰ বাবে এতিয়া বজাৰ উপলব্ধ হৈছে পিঠা পনা। ইয়াৰ দৃশ্য দেখুৱাই গৈছোঁ গণেশগুৰি বজাৰৰ পৰা। গণেশগুৰি বজাৰত উৎসৱ বুলি ক'লে প্ৰতিটো উৎসৱৰে যিসমূহ উপাচাৰ লাগে সেই উপাচাৰসমূহ ভৰি পৰে। তেনেদৰে সমান্তৰালভাৱে ভোগালীৰ সময়তো দেখা পোৱা গৈছে যে যিসমূহ সামগ্ৰী লাগে, চিৰা, লাড়ু, পিঠা, সান্দহ, গুড়, দৈ আদি সকলোবোৰ সামগ্ৰীৰে ভৰি পৰিছে মহানগৰী গণেশগুৰি বজাৰ। আৰু গণেশগুৰি বজাৰ বুলি নহয়, ভিন্ন মহানগৰীৰ ভিন্ন ঠাইত ভোগালী মেলাও অনুষ্ঠিত হৈছে, যাতে কংক্ৰিটৰ মহানগৰবাসীয়ে মহানগৰতে থাকি হেঁপাহৰ ভোগালীটো উদযাপন কৰিব পাৰে। এয়া কমলে দেখুৱাই গৈছে, এয়া চুঙা পিঠা, এয়া চুঙা পিঠাৰো ব্যৱস্থা কৰিছে মহানগৰবাসীৰ বাবে। এনেদৰে এতিয়া সকলোবোৰ সামগ্ৰী ইয়াতে উপলব্ধ হৈছে, চুঙা পিঠা, গুড়, পিঠাগুড়ি, সান্দহ আদি সকলোবোৰ সামগ্ৰী ইয়াতে উপলব্ধ হৈছে। আৰু বিক্ৰেতা এজনৰ মন্তব্য ল'বলৈ চেষ্টা কৰিম। দাদা, আপোনালোকে চুঙা পিঠাবোৰ কিমানকৈ আনিছে? চুঙা পিঠা আনিছোঁ জনক, এই যে চুঙা পিঠাসমূহ আছে, সেই চুঙা পিঠাসমূহ এটা চুঙা পিঠা 100 টকাকৈ বিক্ৰী তেওঁলোকে ব্যৱস্থা কৰিছে। আৰু এয়া চাৰিওফালে দেখা পোৱা গৈছে যে ভিন্ন বিপণী বহিছে। নলবাৰীৰ পৰা চুঙা পিঠা অনা হৈছে, হৰভোগৰ পৰা দৈ অনা হৈছে, সকলোবোৰ সামগ্ৰী আছে। এগৰাকী বিক্ৰেতাৰ মন্তব্য ল'বলৈ চেষ্টা কৰিম। দাদা, কিমানকৈ পিঠা লাড়ু দামসমূহ যদি অকণমান পিঠা 50 টকা, টিঙা আছে 50 টকা, ঠাণ্ডা আছে 100 টকা, মিঠি আছে 120, 100। কেনেকুৱা বিক্ৰী? কেনেকুৱা বিক্ৰী? বেয়া নহয় গোটেই, ঠিকে আছে। আজিৰ পৰা নাই, আমি আজি 3-4 দিনেই বহিছোঁ আগত, ভাল হৈছে বিক্ৰী। পিঠা এপেকেট পিঠাৰ দাম হৈছে 50 টকা, ঠিক তেনেদৰে সান্দহ গুড়ি হৈছে 100 টকা। এনেদৰে সকলোবোৰ সামগ্ৰী বিক্ৰী কৰা হৈছে। চিৰা আছে, ভিন্ন ধৰণৰ চিৰা আছে আপোনাৰ তাতে, বৰা ধানৰ চিৰাৰ পৰা আৰম্ভ কৰি সকলোবোৰ আছে। কেজিসমূহ বৰা ধানৰ 120 টকা, 100 টকা, জহাটো 120, 120, এইটো বাওটো আপোনাৰ 100 টকা, এই বল্লমটো 100 টকা, জহা বৰা 80 টকা, নলবৰা আপোনাৰ আছে 70 টকা, মাহদালি 100 টকা কিলো, 200 টকা কিলো। দৈ ক'ৰ পৰা? দৈটো দাম দিয়া কিমানকৈ তাত? 1 কিলোত আপোনাৰ 150। এনেদৰে দেখা পোৱা গৈছে যে প্ৰতিবিধ সামগ্ৰী মহানগৰী বজাৰসমূহত উপলব্ধ হৈছে। গাঁৱত গাঁৱৰ সমান্তৰালকৈ মহানগৰীটো এনেদৰে মহানগৰবাসী সাজু হৈছে হেঁপাহৰ ভোগালী বিহুটিৰ বাবে। আৰু অন্য এখন এয়া বিপণী দেখুৱাইছোঁ। দাদা, বিক্ৰী কেনেকুৱা? বিক্ৰী বাইদেউ এতিয়া বৰ্তমানলৈকে ভাল হোৱা নাই, আজিৰ পৰা আহি লাগিব বজাৰ। এইটো আৰু টাইমত বস্তুবিলাক আগতে এডভান্স কিনি নথয়, আজিকালি আজিৰ পৰা বিক্ৰী হ'ব আৰু, এই 3 দিন ভালেই হ'ব। দামবোৰ কেনেকুৱা আগতকৈ বাঢ়িছে? বস্তুৰ দাম অলপ বাঢ়িছে, এইবাৰ দাম বাঢ়িছে দিয়ক, চিৰা তিৰাবিলাকৰ অলপ দাম বাঢ়িছে। এনেই চাউলৰ দামটো ঠিকেই আছে, বাকী চিৰা, এই গুড় এইবিলাকৰ দাম অলপ বাঢ়িছে। গুড় কিমানকৈ? গুড় আছে, খেজুৰ গুড়টো আছে 120 আৰু 100 টকা, আৰু জুলীয়া গুড়টো আছে 100 টকা, আৰু আমাৰ যিটো এই বাল্টি গুড় বুলি কয় চালানী গুড়, সেইটো আছে 80 টকা। মুঠতে মূল্য বৃদ্ধিয়ে ভোগালী বজাৰখনতো অকণমান প্ৰভাৱ পৰিছে বুলি? মূল্য বৃদ্ধি অলপ হৈছে, নোহোৱাকৈ থকা নাই, কিন্তু হেৰি এইটো চলিব, এইখিনি আৰু বেছি বাঢ়া নাই। ধন্যবাদ জ্ঞাপন কৰিছোঁ। এটা কথা উল্লেখ কৰিব লাগিব যে মূল্য বৃদ্ধিয়ে কিন্তু আমাৰ যিখন উৎসৱ পাৰ্বণৰ বজাৰ আছে, সেই উৎসৱ পাৰ্বণৰ বজাৰখনত বিশেষকৈ প্ৰভাৱ পেলোৱা পৰিলক্ষিত হৈছে। আৰু বাদ পৰি ৰোৱা নাই ভোগালী বজাৰতো। ভোগালীটো এতিয়া দেখা পোৱা গৈছে যে যিসমূহ সামগ্ৰী প্ৰয়োজন, সেইসমূহ সামগ্ৰী পূৰ্বতকৈ কিন্তু মূল্য বৃদ্ধি হৈছে। আৰু পুনৰবাৰ মই এটা কথা উল্লেখ কৰিছোঁ যে যি পিঠাৰ পেকেট আছে, লাড়ু পেকেট আছে, সেই পেকেটসমূহ 50ৰ পৰা
70 টকা পর্যন্ত বজারত বিক্রি হয়ে আছে। ভোগালী মেলা সমূহতো সেই একেই মূল্য, রাজ্যের ভিন্ন প্রান্তর মহানগরী বহু ঠাইতে ভোগালী মেলা অনুষ্ঠিত হয়েছে, যাতে কঙ্কিত মহানগরবাসীয় মহানগরত থাকি হেপাহর ভোগালী উদযাপন করব পারে তার বাবে ব্যবস্থা করা হয়েছে। এয়া আমি দেখাইছো। এনেদরে এতিয়া বজার সমূহত গ্রাহকরও ভিড় পরিলক্ষিত হয়েছে, যেহেতু উরুকালে মাজত এটা দিন বাকি আছে, গ্রাহক সকলো আহিছে, গ্রাহক সকলো মন্তব্য লবলে চেষ্টা করিম। লড়া কি কি মই কিনিব ওলাইছো হে, কি কি লম বলি ভাবি আহিছে? বড় চাউল লাগিব। কেনকা দাম সমূহ কেনকা পাইছে? দাম এটা জাস্ট ফুট দিছো হে, দাম জবরদস্তি দাম আছে। দাম দামটো একেই পড়ব, যাওয়া বছর যেটা পড়ছিল অল্প ইফাল ইফাল হব, কারণ এটাতো বস্তুর দাম এবার অল্প বাড়িছে, গতি এতালেকে মানে লব আরম্ভ করছো হে। মানে জনাত বড় বিশেষ একটা মানে বেশি দাম পোৱা নাই। মূল্য বৃদ্ধি হলেও আমি হেপাহর ভোগালী উদযাপন, কথাটা হয়েছে চাওক, মূল্য বৃদ্ধি যিমানে নহক মানুষে উৎসব পালন করবই, মহাবিপদত কোভিডর সময়তো মানুষে উৎসব পালন করেছিল, গতি জাতীয় উৎসবটো তো পালন করবই মানুষে। মূল্য বৃদ্ধিয়ে হোক বা অন্য যিয়ে নহক, হেপাহর ভোগালী হেপাহর জাতীয় উৎসবসমূহ সকলে পালন করবই লাগবে। এয়া আমি গণেশগুড়ি বজারের দৃশ্য দেখালো।